সেউজীয়া ঘাঁহনিৰ মাজত পাৰ কৰা সেই এটি এটি ক্ষণে আজি বৰ আমনি কৰে। কেনেকৈ পাহৰো বৰাদা দোকানৰ চাহ আৰু গজাৰ জুতি। সেইখনেই দুলিয়াজান কলেজ, যাৰ লগত আছে মোৰ বহুতো স্মৃতি। দুলিয়াজান কলেজ আশা ৰেঙনি, দুলিয়াজান কলেজ সপোনৰ ৰণাহি। ক্লাছৰ মাজত তোমাকে দেখা পাওঁ, বাৰে বাৰে মেমৰ গালি খাওঁ। গাবলৈ মোৰ মন যায় তোমাক দেখিলে, লিখিব মোৰ মন যায় কবিতা প্ৰেমৰে। গাবলৈ মোৰ মন যায় তোমাক দেখিলে, লিখিব মোৰ মন যায় কবিতা প্ৰেমৰে। দুলিয়াজান কলেজ আশা ৰেঙনি, দুলিয়াজান কলেজ সপোনৰ ৰণাহি। স্মৃতি নীলা কাগজত বিচাৰোঁ সেই পৃষ্ঠাবোৰ, য'ত হৰাই মোক বন্ধুৰ সৈতে কৰা ধেমালিবোৰ। মনত পৰে সেই ধন্দাৰ দোকানৰ আটাবোৰ, ক্লাছ বাংক কৰি কেণ্টিনত পঢ়া ঘটনাবোৰ, লেকচাৰ বাংক কৰি কৰি পাহৰিলোঁ সকলোবোৰ, উৰুৱাই দিলোঁ ধেমালিত মা দেউতাৰ সপোন। বিহুজী আচল দেখাৰ তাতে আছে কত সপোন জানা, মনৰে ফাগুনৰে স্মৃতিৰ পচুৱা ৰিম ঝিম এজাক বৰষা। কৰিলোঁ কলেজৰ সময়খিনি, পাছতহে গম পালোঁ ৰিজাল্টৰ কাহিনী। নাজানি নুবুজি প্ৰেমত পৰি কিজেলতি ঘটি, পঢ়িবলৈ বুলি কলেজ আহি আটাৰ হে জুতি। যি কি নহওক যেনেকুৱা নহওক কি যে আছিল দিনবোৰ, উদুলিয়াজান কলেজ বুলি ক'লে নষ্টালজিক মন মোৰ। জান কলেজ সপোনৰ।